মৰমৰ ছাত্ৰ ছাত্ৰীসকল আগৰ ভিডিঅ'ত মই তোমালোকক পদ আৰু ইয়াৰ ভাগসমূহৰ বিষয়ে কৈছিলোঁ আজি আমি বিশেষ পদৰ ভাগসমূহৰ বিষয়ে আলোচনা কৰিম বিশেষ পদসমূহক পাঁচটা ভাগত ভাগ কৰা হয় জাতিবাচক বিশেষ সংজ্ঞা বা নাম বাচক বিশেষ বস্তু বাচক বিশেষ গুণবাচক বিশেষ আৰু ক্ৰীড়া বাচক বিশেষ জাতিবাচক বিশেষ যি বিশেষ্য পদে কোনো জাতিৰ নাম বুজায় তাক জাতিবাচক বিশেষ্য বোলে জাতিবাচক বিশেষক আকৌ দুটা ভাগত ভাগ কৰা হয় প্ৰাণিবাচক আৰু অপ্ৰাণিবাচক প্ৰাণিবাচক বিশেষ উদাহৰণ হৈছে ল'ৰা ছোৱালী মানুহ গৰু ছাগলী ইত্যাদি অপ্ৰাণিবাচক বিশেশ্বৰ উদাহৰণ হৈছে নদী সাগৰ পৰ্বত পাহাৰ ইত্যাদি সংজ্ঞাবাচক বা নামবাচক বিশিষ্ট যি বিশিষ্ট পদে কোনো নিৰ্দিষ্ট বস্তু বা মানুহৰ নাম নাইবা কোনো ঠাইৰ নাম বুজায় তাক নামবাচক বা সংজ্ঞাবাচক বিশিষ্ট পদ বোলে জাতিবাচক বিশেষৰ দৰে ইয়াকো প্ৰাণিবাচক আৰু অপ্ৰাণিবাচক হিচাপে দুটা ভাগত ভাগ কৰা হৈছে প্ৰাণীবাচকৰ উদাহৰণ হৈছে ৰাম লক্ষ্মণ সীতা শংকৰদেৱ আদি অপ্ৰাণিৱাচক বিশেষ উদাহৰণ হৈছে চন্দ্ৰ সূৰ্য ব্ৰহ্মপুত্ৰ গুৱাহাটী আদি বস্তুবাচক বিশেষ্য যি বিশেষ পদে বস্তু বা পদাৰ্থৰ নাম বুজায় তাকে বস্তুবাচক বিশেষ পদ বোলে যেনে চকী মেজ ঘৰ দুৱাৰ বিচনা আদি গুণবাচক বিশেষ যি বিশেষ্যপে বস্তুৰ গুণ অৱস্থা বা স্বভাৱ আদিৰ নাম বুজায় তাকে গুণবাচক বিশেষ পদ বোলে যেনে সততা দয়া ক্ষমা ঈৰ্ষা অহিংসা আদি ক্ৰীড়াবাচক বিশেষ যি বিশেষ পদে ক্ৰীড়া বা কাৰ্যৰ নাম বুজায় তাকে ক্ৰীড়াবাচক বিশেষ বোলে ক্ৰীড়াবাচক বিশেষ উদাহৰণ হৈছে খাওঁ শুৱন শ্ৰৱণ কঠন ইত্যাদি ভিডিঅ'টো যদি তোমালোকে চাই ভাল পালা তেন্তে লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু এনেকুৱা ধৰণৰ অধিক ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা ধন্যবাদ